नमस्कार आपोनालोके साय आसे जागरण न्यूज लकडाउने विस्तर क्षतिसाधन करिसे ब्यूटी पार्लर समूह साहक ए विशेष प्रतिवेदन राज्यत अब्याहत आसे करोनार भयावहता लकडाउनर फलत ब्याक क्षतिग्रस्त होइसे विभिन्न क्षेत्र लगते सौंदर्य चर्चार खंड समूह लकडाउनर फलत विगत चार माह धरि बन्ध हो आसिल ब्यूटी पार्लर समूह बर्तमान सरकारे बांधि दिया विभिन्न नीति नियमर माजेरे ब्यूटी पार्लर समूह खोलार अनुमति पालेओ मालिक पक्षर लगते इयात नियोजित कर्मचारी सकले विभिन्न समस्यार सम्मुखीन होइसे उल्लेखयोग्य जे विगत माहकेटार एक मोटा अंक भाड़ा दिबलै थकार विपरीते ग्राहकर जेन भीड़ कमिसे ए ब्यूटी पार्लर समूहत फलत मूरे कपाले हात दिबलगिया होइसे पार्लर समूहर मालिक पक्षय कर्मचारी सकलक दरमहा दिबलै जेन तथैबस अवस्था तेओलुकर बहुतखिनि तो लस्ट होइसे सबे जाने हेतु बस्तु आपनार केटा पर मार्च एप्रिल मे जून अलमोस्ट फाइव मान्थसे आमि धरिब पारु ता माने एटिया बन्ध एटिया खोला एनुका एनुका के थाकि फेले सो हेखिनि हिसाबत आमार सबखिनि साफर होइसे क्लायन्ट साफर होइसे आमार स्टाफ साफर होइसे आमार आमि तो सबखिनि आमार रेंट आमि मालिकक दिब लागे তেওঁলোকেও সাফার কৰিব লগা হৈছে কাৰণ আমি টাইমত দিব পৰা নাই বিকজ অফ দ্য ইয়ে প্ৰব্লেম আৰু খুলিব নোৱাৰিলে কেনেকৈ সব বস্তু প্ৰব্লেম হয় চ' বহুতখিনিয়ে প্ৰব্লেম হৈছে একচুৱেলি সবৰে আৰু সমানে প্ৰব্লেম হৈছে বহুতখিনি মেইনলি মই কওঁ গভৰ্ণমেণ্টৰ যোনটো লোনচ কাৰবাৰ থাকে সেইবিলাকত যাতে তেওঁলোকে অলপমান চায় যাতে অলপমান টাইম দিয়ে দিবলৈ আৰু হাউচ ৰেণ্টৰ ক্ষেত্ৰত মই ক'ম যে যাতে আমি ৰিকুৱেষ্ট কৰিব পাৰোঁ যে ওনাৰবিলাকে আমাক অলপমান মানে হেৰি দিয়ে আৰু মানে যে অলপ ৰিলেক্সেশ্যন এটা দিয়ে চ' সেইখিনি ক'ব পাৰোঁ আৰু তাতকৈ বেছি আৰু মই ক'ব মানে নোৱাৰোঁ উল্লেখযোগ্য যে এই বিউটি পাৰ্লাৰসমূহে বহুতো যুৱক যুৱতীক কৰ্মসংস্থাপন দিছিল কিন্তু এনেদৰেই দিন গ'লে হয়তো হাজাৰ হাজাৰ লোক নিবনুৱা হৈ পৰিব কৰোনা আতংকৰ বাবে হওক বা আন কিবা কাৰণতে হওক গ্ৰাহকৰ ভিৰ পৰিলক্ষিত হোৱা নাই এইসমূহ বিউটি পাৰ্লাৰত করোনার যেন ভীতিগ্রস্ত হয়েছে এই সমূহ খণ্ড ফলত এক অচলাবস্থার সৃষ্টি হয়েছে এই খণ্ড সমূহত প্রথম প্রবলেম হল কি মালিকের ঘর ভাড়াবিলাক আমি দিবলগা হল আর মানে কিছু ক্ষেত্রে আমি এনেকা খবরও পাইছো যে মালিকে ঘর ভাড়া একু রেহাই করে নাই আমার বারো মালিক অকমান সিম্পেথি আছে কারণে আমাকে অকমান রেহাই করেছে লগতে আমি স্টাফক চলাবলগা হয়েছে তেওঁলোকক বহাই বহাই পয়সা হয়তো কাবাক দিবলগা হয়েছে কোনবা নিজের বলে ভাবি পেলে অল্প কম বেশি করে মিলি চলি আছে তেনেকা ধরনের প্রবলেম হয়েছে প্লাস কোম্পানিবিলাকৰ পৰা হেঁচা আছে এতিয়া আমার ধর লকডাউনের আগে যা পেন্ডিং আছিল এইবিলাক তেওঁলোকে এতিয়া পেন্ডিংবিলাক বিচাৰি আছে সোনকালে আর আমার পাড়ারবিলাক একচুয়ালি রেন্টবিলাক বহুত বেশি বেশি হয় প্লাস আমার স্টাফবিলাকৰ স্যালারিবিলাক বহুত বেশি বেশি হয় তো তেওঁলোকেও মানে বেয়ার কৰিব পৰা নাই আর আমি তেওঁলোকক দিব কাৰণে সক্ষম হোৱা নাই তো তেনেকা ধরনের বহুত প্রবলেম পড়িছে এতিয়া মানে আমার ফালৰ এটা আহ্বান লগতে অনুরোধ মানে তেওঁলোকে যদি আমার ফালে অকমান চাই পেলাই এই লকডাউন পিরিয়ডত আমার যেটো লস হল তার কারণে যদি আমাক কিবা অলপ সাহায্য বা লোন বা কিবা এনেকা ব্যবস্থা করে দিয়ে তেতিয়া বহুত ভালো কথা হব আর সবরে কারণে কারণ কি পার্লার এসোসিয়েশন বলে কব গেলে আপনার একদম কম হলেও দুই আড়াই লাখ পার্লার আছে দুই আড়াই লাখ পার্লার আছে সরু ডাঙর সব মিলাই মেলি তো সব মানুষের প্রবলেম হয়ে আছে কারবার তো ঘর খাব নাইকিয়া হয়ে গেছে কোনবা পার্লার বিক্রি করবলগা হল তো গোটেখিনি চাই মেলি তেওঁলোকে যদি কিবা চিন্তা করে হয় এই সিচুয়েশনত আমার করোনার সংক্রান্ত যেটো পরিস্থিতির আমি সম্মুখীন হলো একচুয়ালি আমি কি হয় সরকারে যেটো আমাক অকল চুলি কাটিবলৈহে পারমিশন দিছিলে আর চুলি কাটি আমি কেতিয়াও মালিক পক্ষক আমি ভাড়া দিয়াটো আমার পক্ষে সম্ভব নহয় আর সেই কারণে আমি বহুতো অসুবিধাৰে সম্মুখীন হৈছো তাৰোপৰি আমি স্টাফকো পে কৰিব লাগে আর আমার মেটেরিয়াল বহুত খরচ আছে তেনেকুৱা হেৰিত আমি যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছো এইটো ক্ষেত্ৰত যাতে সরকারে আমাক কিবা এটা ভাল উচিত মানে আমি যেনেকে চলিব পাৰো বিটিচিয়ান স্বত্বাধিকাৰীবিলাক সেইটোৰ ওপৰত আমাৰ ওপৰত এটা ভাল মানে স্থায়ী কিবা এটা সিদ্ধান্ত দিলে আমি মানে সুখী হম উল্লেখনীয় যে মহামাৰী কৰোনাৰ বাবে বাৰুকৈ ক্ষতিগ্ৰস্ত হোৱা এই বিউটি পাৰ্লাৰ সমূহে পূৰ্বৰ অৱস্থা ঘূৰি আহিবলৈ নিশ্চয়কৈ প্ৰয়োজন হ'ব কিছু সময়ৰ এই ক্ষেত্ৰত চৰকাৰে নিৰ্দেশ দিয়াৰ উপৰিও কেতবোৰ যাবতীয় ব্যৱস্থা নললে ভৱিষ্যতে এক চৰম বিপৰ্যয়ৰ সন্মুখীন হ'ব এই সৌন্দৰ্য চৰ্চাৰ খণ্ডসমূহ নিউজ ডেস্ক ৰিপৰ্ট জাগৰণ নিউজ গুৱাহাটী